নমস্কাৰ প্ৰিয় দৰ্শক ডি প্ৰাইম চলৈ সকলোকে স্বাগতম জনাইছো মই পাঠ হোৰা প্ৰিয় দৰ্শক আজি আমাৰ আলোচনাৰ শিৰোনাম হৈছে পেনচনৰ টেনচন ইংৰাজীত এখাৰ কথা আছে আ কান্ট্ৰি ইজ নোন বাই হাউ শি ট্ৰিটছ হাৰ এল্ডাৰলি পপুলেশ্যন এখন দেশ উন্নয়নৰ স্তৰলৈ যাবলৈ হলে বা উন্নতি কৰিবলৈ হলে এক অন্যতম এক মাপকাঠি হৈছে সেই দেশখনে জ্যেষ্ঠ নাগৰিকসকলক বা বৃদ্ধসকলক কেনেদৰে আচৰণ কৰে আজি তাৰিখত ভাৰতবৰ্ষ হৈছে যুৱচামৰ দেশ কান্ট্ৰি অফ ইউথ কিন্তু এই যুৱচাম 20 বছৰৰ পিছত যি ধৰণে টিএফআৰ ৰেট হ্ৰাস পাইছে যুৱচাম 20 বছৰৰ পিছত বৃদ্ধলৈ ৰূপান্তৰ হ'ব ভাৰতবৰ্ষ এখন জ্যেষ্ঠ নাগৰিকৰ দেশলৈ ৰূপান্তৰ হ'ব জাপান সদৃশ আৰু তেতিয়া যদি সেই জ্যেষ্ঠ নাগৰিকসকলে ঔষধৰ কাৰণে বা অন্যান্য যাবতীয় সামগ্ৰীৰ কাৰণে হৰু সামগ্ৰীৰ কাৰণে অত্যাৱশ্যকীয় সামগ্ৰীৰ কাৰণে হাহাকাৰ কৰিব লগিয়া হয় তেতিয়া কিন্তু ভাৰতবৰ্ষৰ যি প্ৰথম অৰ্থনীতি বা দ্বিতীয় বা তৃতীয় অৰ্থনীতিৰ সপোন দেখুৱাৰ যি সপোন সেই সপোন অহাৰ হৈ পৰিব অতি সম্প্ৰতি সৰকাৰে যি 2004 চনৰ পৰা নতুন পেনশন নীতি ৰূপায়ণ কৰিছে সেই নতুন পেনশন নীতিয়ে তেনে ধৰণৰ এক পৰিবেশৰ সূচনা কৰাৰ আশংকা সৰকাৰি কৰ্মচাৰীসকলে কৰিছে যাৰ পৰিপ্ৰেক্ষিতত কেৱল অসমতে নহয় দেশৰ বিভিন্ন প্ৰান্তত সৰকাৰি কৰ্মচাৰীসকলে আন্দোলনত জড়িত হৈ পৰিছে বা আন্দোলনত জপিয়াই পৰিবলগীয়া হৈছে তেওঁলোকৰ দাবী পুৰণি পেনশন নীতি অনুসৰি তেওঁলোকক পেনশন দিব লাগে পুৰণি পেনশন নীতি অৰ্থাৎ লাষ্ট ড্ৰন সেলাৰীৰ 50% আৰু পৰ্যায়ক্ৰমে ডিএ সংযোজিত হৈ সেই পেনশন বাঢ়ি গৈ থাকে কিন্তু NPS ত সেই ধৰণে প্ৰক্ৰিয়াটো আগ নাবাঢ়ে পিঠক আলোচনা কৰিম উত্তৰ বিচাৰিম NPS ভাল নে OPS ভাল আমাৰ হৈতে স্টুডিওত সংযুক্ত হৈ আছে সদৌ অসম সৰকাৰি NPS কৰ্মচাৰী সন্থাৰ কেবাজনো বিষয়ববী আৰু তেওঁলোকে এই আন্দোলনটোৰ নেতৃত্ব বহন কৰিছে অচ্যুতানন্দ হাজৰিকা আমাৰ হৈতে আছে সভাপতি সদৌ অসম সৰকাৰি NPS কৰ্মচাৰী সন্থাৰ মছিউজ জামান উপসভাপতি আমাৰ হৈতে উপস্থিত আছে অপূৰ্ব শৰ্মা সাধাৰণ সম্পাদক আমাৰ হৈতে উপস্থিত আছে আব্দুল ৰফ আহমেদু কোষাধ্যক্ষ স্টুডিওত উপস্থিত আছে আৰু ডক্টৰ প্ৰদ্যুম্ন গোস্বামী এই আন্দোলনটোৰ হৈতে তেওঁ জড়িত কিছুদিন আগত দিল্লী যেতি আন্দোলনৰ কাৰ্যসূচী হৈছিল তেওঁ উপস্থিত আছিল স্তম্ভ লেখক অধ্যাপক তেওঁ আমাৰ হৈতে উপস্থিত আছে তেওঁৰ পৰা আমি জানিম কোনটো ভাল NPS ভাল নে OPS ভাল পুনে আলোচনাৰ মাজলৈ যাওঁ অচ্যুতানন্দ হাজৰিকা আপোনালোকে আন্দোলন তীব্ৰতৰ কৰি তুলিছে কি পৰ্যায়ত আছে সৰকাৰে কি কৈছে RBI স্পষ্টকৈ কৈছে নতুন পেনশন নীতি ক্ষমা কৰিব পুৰণি পেনশন নীতি ফিস্কেলি সাস্টেইনেবল নহয় গতিকে প্ৰযোজ্য পুনৰ ৰূপায়ণ কৰিব পৰা নাযায় ৰাজকো খুদং হৈ পৰিব হয় প্ৰথমতে আপোনাৰ এই স্টুডিওৰ মাটাৰ কাৰণে আমি ধন্যবাদ জনাইছো আমাৰ কথাখিনি কোৱাৰ কাৰণে এটা সুবিধা দিছে দ্বিতীয়তে যোৱা সময়ছোৱাত যেটো সংগ্ৰামী হত্তাত বিভিন্ন জন ব্যক্তিয়ে আগবাঢ়ি আহিছে হয় প্ৰায় সংখ্যক শিক্ষক কৰ্মচাৰীৰ লগতে আমাৰ খুদি সমাজ আগবাঢ়ি আহিছে তেওঁলোকক মই আজিৰ এই অনুষ্ঠানৰ পৰা ধন্যবাদ জনাইছো এতিয়া কথাটো হৈছে কি যে এই পুৰণি পেনশন ব্যৱস্থাটো যদিহে ফিজিক্যালি কি ফাইনান্সিয়ালি সাস্টেইন নহয় ফিজিক্যালি সাস্টেইন নহয় বুলি কয় এটো আসলতে মিথ্যাচাৰক বাহিৰে একো নহয় মই আমাৰ অসমৰ প্ৰেক্ষাপটতে দেখিছো যে এই মুহূৰ্তত যদি NPS টো গুছাই দি OPS কৰে নহয় খুব বেছিতে বছৰি 100 কোটি টকা 150 কোটি টকাৰ এটা কৰ্পাছ এটা লাগিব হেতু এখন ৰাজ্যৰ কাৰণে একেবাৰে সৰু অংশ হয় এতিয়া আমাৰ সন্দেহ হয় যে এই RBI বা বিভিন্ন ধৰণৰ অৰ্থনীতিবিদ সকলে জিবিলা কথা তেওঁলোকে ৰাইজৰ আগত মেলি দিছে ৰাইজৰ আগত আগুৱাই দিছে এইবিলাক কোনোবাই ডিক্টেট কৰি আছে নেকি কামে আমি স্পষ্টত দেখিছো যে যোৱা সময় যে যি সকল ইকোনমিষ্টে NPS ব্যৱস্থাটো ইমপ্লিমেন্ট কৰিছে তেওঁলোক যে এই সমাজ বিৰোধী কৰ্মচাৰী বিৰোধী হেতু একদম জলজল পটপট কাৰণ তেওঁলোকে যেটো তেওঁলোকে NPS আনোটা যেটো দেখুৱাইছিল যে ইমান টকা পাব হিমান টকা এতিয়া 1200 টকা 1500 টকা 1800 টকা 2000 টকা পইছে সেই সকলক ধৰি এতিয়া আনিব লাগে যে আপোনালোকে যে কৈছিল যে অমুক হ'ব এতিয়াও তেনেকৈ আসাম মানে কি কয় ইকোনমিষ্টকে এই বিলাক লগাই দিছে যে ৰাজনৈতিকভাৱে লাভাবিন্দিত হোৱাৰ কাৰণে বা তেওঁলোকে এটা বেপাৰ কৰা মই আকৌ কৈছো যে পুৰণি পেনশন পুনৰসৰলে আপুনি পুৰণি পেনশন ব্যৱস্থাটো এটা দায়িত্ব এই কাৰণে যে কাম কৰি থকা মানুহজনৰ শ্ৰম হেক হোৱাৰ পিছত তেওঁ যেতিয়া কাম কৰিব নোৱাৰা হয় তেতিয়া অথৰিটিৰ দায়িত্ব আৰু কৰ্মচাৰী সকলৰ শিক্ষকসকলৰ অথৰিটি হৈছে সৰকাৰ আৰু সৰকাৰে দায়িত্ব বহন কৰিব লাগিব NPS ত দি পেলাই সৰকাৰে দায়িত্ব বহন কৰিব লাগিব বৃদ্ধ অৱস্থাত ব্যক্তিসকলক অন্নবস্ত্ৰ বাসস্থানৰ কাৰণে শ্ৰম কৰিব লগা যেটো ব্যৱস্থা কৰিছে এটো ৰাম ৰাজ্য বিৰোধী ৰামৰ দৰ্শনৰ বিৰোধী আৰু অনাগত সময়ত ইয়াৰ তীব্ৰ প্ৰতিবাদ হ'ব মই NPS কৰ্মচাৰী সন্থাৰ আন প্ৰতিনিধি সকলৰ পৰা মন্তব্য লৈ লওঁ আব্দুল ৰফ আহমেদ পূৰ্বতেও আপুনি স্টুডিওলৈ আহিছিল বক্তব্য ৰাখিছিলে আন্দোলনটা পৰ্যায় পাইছেগৈ সমাগত নিৰ্বাচন কিন্তু মন কৰিব ভাৰতবৰ্ষত আজি এই শোৰ প্ৰিপাৰেচন কৰি থাকোতে মই পঢ়িলো ভাৰতবৰ্ষত 3.8% হে চৰকাৰী কৰ্মচাৰী আৰু সেই 3.8% হয় ডিসাইসিভ নহয় তেওঁলোকে চৰকাৰ ভঙাপটাৰ খেল কৰিব নোৱাৰে গতিকে চৰকাৰে আপোনালোকক কিমান দূৰলৈকে সহায় জনাব বুলি আপোনালোকে ভাবে সো প্ৰথম কথাটো হল কি আজি আপোনালোক ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ এই কথাখিনি ৰাইজৰ মাজলৈ যোৱা যিটো সুবিধা কৰি দিলে সক এই যে পেনশন ব্যৱস্থাটো অকমান আগতে যেটো আপুনি প্ৰশ্ন কৰিলে যে ইকনমিস্ট সকলে বা আৰবিএ কৈছে যে এটো সাস্টেইনেবল নহব দিব নোৱাৰিব আপুনি জানে ভালকে যে সুপ্ৰিম কোৰ্টেও কৈছে যে পেনশনটো দিব লাগে পেনশনটো পোৱাৰ যোগ্য দ্বিতীয় কথাটো হল ভাৰতীয় সংবিধানে কৈছে যে এগৰাকী কৰ্মচাৰীক পেনশন দিয়াটো দিব লাগে 60% দিবই 60% দিবই 40% বজাৰ দিবই আমাৰ কথা আহা নাই হয় আমাৰ কথাটো হৈছে 60% যদি আমি সন্তুষ্ট হলুহেতেন তেতিয়ালে লাখ লাখ কৰ্মচাৰী কেতিয়াও ৰাজপথত নাহিলেতেন তাতেই বহি থাকিলেতেন আমি অসন্তুষ্ট কাৰণে ৰাজপথলৈ আহিছো প্ৰথম কথাটো হ'ল এইটো দ্বিতীয় কথাটো হ'ল কি 7 পে কমিশনেও স্পষ্ট কৰি দিছে যে পেনশনটো পাবই লাগিব পেনশনটো দিব লাগে হয় গতিকে পেনশন চাও পেনশন ভাৰত যেতিয়া বিদেশৰ হাতত আছিলে বিদেশী সকলৰ হাতত আছিলে তেতিয়াও বিদেশী সকলক পেনশন দিছিলে অৰ্থাৎ ভাৰত যেতিয়া পৰাধীন অৱস্থাত আছিল তেতিয়াও কিন্তু পেনশন দিছিলে ঘটনাটো হল কি আমাৰ স্বাধীন ৰাষ্ট্ৰখনত স্বাধীন ইন্ডিভিজুয়াল বিলাকে ব্যক্তি বিলাকে কিয় পেনশন না পাবো পেনশনটো এটো নহয় তেওঁলোকে যেটো বস্তু দিছে এতিয়া যেটো এনপিএস সিস্টেমত ন্যাশনাল পেনশন সিস্টেম এই সিস্টেমত কি কৰিছে 14% এতিয়া আমাক দিছে আগটো 10% দিছিলে এতিয়া চাওক G 14% দিয়া পিছত 60% আমাক দিলে 40% ৰাখি থৈ গিলতে তাৰ পৰা হোৱা খুটখিনি আমাক দে খুট কেতিয়াও পেনশন হ'ব নোৱাৰে খুট আৰু পেনশনৰ মাজত ভাজ ডিফাৰেন্স আছে পেনশন কি হল বৃদ্ধ বয়সত এটা আৰ্থিক সাহায্য আৰু এটো এখন জনকল্যাণমুখী ৰাষ্ট্ৰ এখনে এটো দিয়াটো দৰকাৰ দিব লাগিবই আৰু যদি NPS ত হৰলিকৰণ কৰি আপুনি কৈ দিওক আমাৰ ৰাজ্যৰ কাৰণে NPS ত 10% আপোনাৰ দৰমহাৰ 10% জমা থাকে আৰু প্ৰতিষ্ঠানটো যেটো প্ৰতিষ্ঠান চৰকাৰী প্ৰতিষ্ঠানৰ সৈতে আপুনি জড়িত 14% সেই চৰকাৰী প্ৰতিষ্ঠানটোৱে দিয়ে এটা চাও পাঁচটোৰ পৰা 60% আপুনি ঘূৰাই দিয়ে অবসৰ মই একেবাৰে হৰলিকৰণ বজাৰত একেবাৰে হৰলিকৰণ কৈছো 1 লাখ টকাত আমি 4% এতিয়া বৃদ্ধি কৰিছে 1 লাখ টকা তাত যেতিয়া 10% 10% দুটা পক্ষৰ পৰা আছিল তেতিয়া হলে 50000 টকা আমাৰ আছিল 50000 টকা চৰকাৰৰ আছিল মই সহজ কৰি কৈছো 4% টো বাদ দি কৈছো এতিয়া ঘটনাটো হল কি আমাক ডিউতে গভৰ্নমেণ্টে যেতি আমাক ৰিটাৰ্ন কৰে তেতি অনলি 10% দিছিল যেতি 14% দিয়া নাছিল এই কথাটো মই কৈছো এতিয়া কথাটো হল কি গভৰ্নমেণ্টে যিখিনি পইচা দিলে আমাক অনলি 10% দিছিল আগতে 40% কৰাৰ কাৰণে অলপ বেছি হল কিন্তু ঘটনাটো হল গভৰ্নমেণ্টৰ যিখিনি পইচা খিনি তো ৰাখিয়ে থৈ দিয়ে হয় অকমান পইচা আহে আৰু সেইখিনি এটা বজাৰৰ মাৰ্কেটত ইউজ কৰাৰ পিছত তাৰ পৰা হুটখিনি দিয়ে কিন্তু পেনশন হবই নহয় মই আপোনাৰ কথা বুজিলে অৰ্থাৎ আপোনাৰ দৰমহাৰ পৰা যি 10% লৈ গল যি 60% ঘৰাইলে হে আপোনাৰে পইচা আমাৰে পইচা আপুনি জমা দিয়া পইচা আৰু সৰকাৰে যিখিনি পইচা দিলে আপুনি ব্ৰেক আপ তো সেই ধৰণে কৰিছে যিখিনি পইচা দিলে হে বজাৰত বিনিয়োগ কৰি আমাক দেটো পেনশন কেতিয়া হ'ব এনপিএস সিস্টেম মই সকলৰ ওচৰলৈ যাও মসিউদ জামান ডাঙৰী আপুনি কি ধৰণে মন্তব্য কৰিব আপুনি কি ভাবে হয় এটো এটা দুৰ্ভাগ্যজনক বিষয় এখন কল্যাণকামী ৰাষ্ট্ৰৰ যিসকল সৰকাৰৰ বৰমুৰিয়া তেওঁলোকে সমাজৰ প্ৰতিটো স্তৰৰ মানে ব্যক্তিৰ কথা ভাবিব লাগিব আৰু লগতে আপুনি যেটো কৈছে 8. কিবা % আমাৰ কৰ্মচাৰী এই কৰ্মচাৰীখিনিৰ কথাও সৰকাৰে ভাবিব লাগিব 3.8% 3.8% এই কৰ্মচাৰীখিনিৰ ভৱিষ্যতৰ কথাও ভাবিব লাগিব কাৰণ 3.8% কৰ্মচাৰীয়ে তেওঁলোকৰ পেনশনৰ টকাখিনি কেৱল তেওঁলোকে ভগ্ন কৰে তেওঁলোকৰ ওপৰত বিভিন্ন ব্যৱহাৰিয়ে নিৰ্ভৰ কৰে গাখীৰৰ ব্যৱহাৰিয়ে নিৰ্ভৰ কৰিব তেওঁলোকৰ ওপৰত মাছৰ ব্যৱহাৰিয়ে তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে 3.8 টু বহুত পয়েন্ট হবলৈ গৈ আছে কিন্তু যদি আমি ভাল দৰে তাক বিশ্লেষণ কৰি চাও দ্বিতীয় কথাটো হল কি কল্যাণকামী ৰাষ্ট্ৰ এখনত যদি সৰকাৰৰ বৰমুৰিয়া সকলে এই কথাটো ভাবে যে আপুনি ইতিমধ্যে কৈছে যে পেনশন দিবলৈ হলে ৰাজকোষৰ ধন উদং হৈ যাব না মই আজি এটা যদি তেলেঙ্গানাৰ কথাটো শুনিলক তেলেঙ্গানা নতুনকৈ কংগ্ৰেছ চৰকাৰ আহিছে তেওঁলোকে OPS দিও বিচাৰিছে মই পঢ়িবলৈ পালো 7 বছৰত তেওঁলোকৰ ৰাজকোষৰ 27% উদং হ'ব উদং হ'ব হয় সেই কথা তাকেই কথাটো কৈছো তেওঁলোকে আজি বহুদিন মানে গ্যাপৰ পিছত তেওঁলোক পেনশন দিবলৈ গৈছে বহুদিন মানে এৰিয়াৰ দিব লগা এই অৱস্থাটো হৈছে যদি এইটো ধাৰাবাহিকভাৱে চলাই যায় নহয় আৰম্ভণিৰ পৰ্যায়ত হয়তো কিবা অলপ সমস্যা হ'ব পাৰে কিন্তু পৰৱৰ্তী সময়ত এইটো নাথাকে কোনো কাৰণত এইটো নাথাকে কাৰণ আমি হিচাপ কৰি চাইছো এমপিএছৰ কৰ্মচাৰী সকলক কন্ট্ৰিবিউশনৰ বাবে 14% পইচা জিমান দিব লাগে মান্থলি যদি পেনশনটো শুৰু কৰি দিয়া হয় তেতিয়া হলে তাতকৈ কম পইচা যাব পেনশন দিউতে আৰু দ্বিতীয় কথা আমি ক'ব খুজিছো আপোনালোকৰ স্টুডিওৰ মজিয়াৰ পৰা মই যে যদি কর্মচারী সকলক পেনশন দিউতে রাজকোহর ধন উদং হওয়া বলি সরকারে ভাবে তেতিয়া হলে মন্ত্রী বিধায়ক সকলে পেনশন কেনে কই ভোগ কৰি থাকিব পাৰে তেওলোকে পেনশন লওতে কি ৰাজকোহৰ ধন যোৱা নাই প্ৰাসঙ্গিক হয় আৰু আটাইতকৈ আচৰিত কথা এজন ব্যক্তি যদি এবাৰ এজন বিধায়ক হয় 5 বছৰ পিছত তেওটা পেনশন পায় মোটা অংকৰ পেনশন পায় কেনেবা কই হেই বিধায়ক জন যদি 5 বছৰ পিছত ৰাজ্যসভাৰ সদস্য হয় তেও আকো এটা এনাদাৰ পেনশন পায় দুটা পেনশন হয় থার্ড টাইম যদি এই ব্যক্তিজনে লোক ওভার পর আন্দার মানে বিজয়ী হই যায় তেতিয়ালে তে তৃতীয় তো পেনশন পায় এতে রাজকোহর ধন কোনে বেশি কই খরচ করি আছে সরকারি কর্মচারী হলক এনপিএস অন্তর্ভুক্ত করা হইছে কিন্তু আমার জি হকল মন্ত্রী বিধায়ক বা সাংসদ হে সাংসদ হকল পুরনি পদ্ধতিৰে তেওঁলোকে পেনশন পায় অৰ্থাৎ তেওঁলোকে 50% তেওঁলোকৰ লাস্ট ড্ৰন স্যালাৰি হেখৰটো দৰমহাৰ 50% পায় নহয় জানো মই খুদাই কৈছো হয় অপূৰ্ব শৰ্মা নগৰিয়া হয় আমাৰ অৰ্থনৈতিক খাতি লাঘব কৰিবৰ কাৰণে কৰ্মচাৰী সকলৰ পেনশনটো গুছাই কি যে পুৰণা পেনশন আছিল এই পেনশনটো গুছাই এনপিএস আনিছিল হয় যদি অৰ্থনৈতিক খাতিটো মাৰিবৰ কাৰণে যদি আমাৰ পেনশনটো গুছাইছিল তেতিয়ালে তেওঁলোকে লাস্ট 3-4 বছৰত কৰ্পোৰেট গোষ্ঠী সকলৰ কৰ বিলা কি ৰায় কৰি দিছে তেতিয়া কি অৰ্থনৈতিক খাতি হোৱা নাই নেকি আপোনাক মই ডাটা দেও 14-15 ৰ পৰা আমাৰ 16-17 লৈকে 6.15 কোটি কৰ্পোৰেট গোষ্ঠী কৰ ৰায় কৰিছে আকো 19-20 কৰ্পোৰেট গোষ্ঠীৰ কাৰণে 22% পৰা 30% হলে কৰ ৰেহাই কৰি দিছে হয় গতে ইমান কৰোড কৰ্পোৰেট গোষ্ঠী মানে তেওঁলোকেতো আৰু 1000 টকা বা লাখ টকাৰ কাম নকৰে কৰোড টকা কৰ্পোৰেট গোষ্ঠী কৰোড টকা কৰ ৰেহাই কৰি দিয়াৰ পিছত আৰু আমাক কৈছে যে সেলাৰ আমাৰ সাৰ্ভিস কৰা মানুহখিনিৰ কাৰণে অবহৰৰ সময় যেতিয়া আমাৰ পেনশন দিব লাগিব এটো অৰ্থনৈতিক এটা বোজা হ'ব এটো কেনেকুৱা কথা আমি কৰ্পোৰেট গোষ্ঠী যদি ইমান কৰ ৰেহাই দিবই পাৰে অৰ্থনৈতিক বোজা তেতিয়া নপৰি নি তেওঁলোকৰ আৰবিআই আজি কৈছে যে যদি আমাক অবহৰ সময়ত পেনশন দিব সময়ত আমাৰ দেশৰ এটা ডাঙৰ ফাইনান্সিয়াল এটা এৰি পৰিব এই তেতিয়া তেওঁলোকে দেখা নাছিল কৰ্পোৰেট গোষ্ঠীক যে ইমান কৰ হাই দিছে তেতিয়া কি ফাইনান্সিয়াল বোজা পৰা নাই নেকি এই টেক্সৰেটো আজি দেখখন চলি আছে আমাৰ টেক্সৰে কৰ্পোৰেট গোষ্ঠী টেক্সৰেটো দেখখন চলি আছে এটো কিয় হেৰি নকৰে হয় এটো প্ৰাসংগিক প্ৰশ্ন কৰ্পোৰেট টেক্স এবাৰ ডক্টৰ প্ৰদীপ নগোস্বামী তেতিয়া আৰু ক্লিয়াৰ হ'ব এতিয়া যদি এই কৰ্পোৰেট টেক্স বা আপোনাৰ ওয়েলথ টেক্স যেটো আছিলে যেটো আগতে 8% আছিলে হেতু 0% কৰিলে হেতু যেটো 1% দি দিয়া যায় ওয়েলথ টেক্স টু নহয় পেনশন আৰু স্যালাৰি গুটেখিনি ড্ৰ কৰিব পাৰিব হেতু আমি এনালাইজ পেনশন আৰু স্যালাৰি গুটেখিনি ড্ৰ কৰিব পাৰিব সৰকাৰৰ আৰু এটা যুক্তি ডক্টৰ প্ৰদ্যুম্ন গোস্বামী মই আপোনাক খুদিব বিচাৰিম সৰকাৰৰ আৰু এটা যুক্তি 3.8% সৰকাৰি কৰ্মচাৰী ওয়াৰ্কফোৰ্সৰ আৰু বাকি হল বেসৰকাৰি আৰু তেওঁলোকে OPS or to Opokakhin had only OPS or Zuki depends on Lakra, Telco, NPS on Probukto Cross, do has a no sonopra. Udicate Nidohomic at Hotanghoi, A. the Huzuk by Hamazi Kurokat and Lap Kuris, Dango Hamazi Kuroka, do has a sonot, Guzudi Goraki, Hikoke, Bokoron Kurisil, do has a business at Romasil, Azitari Cotton, Prenson, Price, Solis, Bialis, Toka Hoge, the Hangatic Hoka. The Hetur Pra Boncito Hose, Sahabikota, Sorkari, Cromosari Hokol, Kintu, Sorkar Zukibuk, Apunican and Rebislehon. So, প্রথমতে মই এটা কথা কম এটু কেটা ভাষাই কব পাৰি এটা শব্দ কব পাৰি এটু এক প্ৰকাৰ এক খুখন হয় খুখন বুলি মই কিয় কলো প্ৰথমতে হৈছে এজন কৰ্মচাৰী আপুনি 30 বছৰ যদি তেখেতে চাকৰি পায় হয় 30 বছৰ কাল তেখেতৰ পৰা সাৰ্ভিস লব সাৰ্ভিস লৈ হেখিনি সময় দৰমহাটো দিলে আৰু 30 বছৰ পিছত হে মানুহজনক আপুনি তথৈ মানে আলায়াথনি কৰি এৰি দিব And it is a system of popular pension asset, new pension scheme and national pension scheme. Top G to Poison Commerce, Pice, Puanupua or Tohinkota. As a Puab Gitota, Nupua to Hekata. Tamane, a board would have on us. Hazard to put Kobo, Bood down on us. The Duheda Pace, Posis Toka Pace, upon our Kunubai Pace, a hazard taste of pension pie. A head up on Sastoka pension by Hat Hop on Sastoka. Okay, a class talk about his dorm by Sastoka. No one ever upon a sofa. Upon a sofa, hot to the car, only that Takibisi pay. So, hot to the car, as on a pension by say, it took a company who won million of a gigo. Taki only that one have a sipaise. Could it get a kuna, gay as on Betty, Gutti, Zibon Kaltu, Eta, Onustano. DR পিছত হে ব্যক্তিজনক সুৱাসিতা কৰা দায়িত্বটো কি অনুষ্ঠানটো থাকে এটো সাধাৰণ কনসেপ্ট তাতে যদি কি অনুষ্ঠানটো সৰকাৰ হয় সৰকাৰৰ আটাইতকৈ দায়িত্ব থাকে সমাজৰ প্ৰত্যেকটো শ্ৰেণীৰ হিতৰ হকে কল্যাণৰ হকে কাম কৰাটো প্ৰথম কথা আৰু দ্বিতীয় কথা মই খুখন বুলি কিয় কলো 2014 চনৰ পৰা 2021 চনলৈকে 6.15 লাখ কোটি টকা কৰ্পোৰেট কৰ ৰেহাই দিয়া হৈছে প্ৰথম কথা দ্বিতীয় কথা 2019 চনৰ পৰা Corporate court 30% পৰা 22% লৈ হ্ৰাস কৰা হ'ল এই 8% যে corporate court টো হ্ৰাস কৰা হ'ল এইটোত কিমানখিনি টকা সোমাই আছে তাত অৰ্থনৈতিক আপোনাৰ ফিস্কেল ক্ৰাইসিস নহয় নেকি গটিকে আপুনি এনেকোটা জায়গা ফিস্কেল ক্ৰাইসিসটুক মেনেজ কৰিছে আৰু এনেকোয়াখিনি মানুহৰ ওপৰত আপুনি গুটি বুজাটো জাপি দিছে কিয় গুটি অৰ্থনীতিটো চলাই থাকাৰ দায়িত্ব মধ্যবিত্তখিনি নেকি বা সৰকাৰি কৰ্মচাৰীখিনি সৰকাৰি কৰ্মচাৰী সকলে গুটি মধ্যবিত্ত শ্ৰেণীটুক প্ৰতিনিধিত্ব কৰে বুলি মই যদি ভাবি লও গটিকে গুটি ভাৰতবৰ্ষৰ আপোনাৰ অৰ্থনীতিটো চলাই থাকাৰ দায়িত্ব কেৱল মধ্যবিত্ত শ্ৰেণীটো নেকি আৰু দ্বিতীয় তিন নম্বৰ কথাটো যেটো কথা কৈছে 3.8% সরকারি কর্মচারী আছে কারণে তেওলোক উইনিং ফ্যাক্টর নহয় বুলি এটা কথা ভাবা হইছে কিন্তু 3.8 * 4 আপুনি ডাইরেক্টলি এজন সরকারি কর্মচারী লগত মিনিমাম এখন এটা পরিয়ালত যদি 4 জন ব্যক্তি আছে বুলি ধৰিলো 3.8 * 4 15.2% অফ পপুলেশন এখন সরকারি কর্মচারী লগত ডাইরেক্টলি ইনভলভ হয় এটা পরিয়ালত 4 জন যদি ব্যক্তি থাকে তার উপৰি অলপকটা দাদাই কোৱা লিস্টকে হে সৰকাৰি কৰ্মচাৰীজনৰ লগত ঠেলালা ৰিক্সালা গাখীৰৱালা গেলামালৰ দোকানখনৰ পৰা আদি কৰি গুটেই ইকোনমিটো অৰ্থনৈতিক শৃংখলটো সোমাই তেলৰ গৈটো আছে অৰ্থনৈতিক শৃংখলটো আৰু আপোনাৰ এটা কথা কওঁ আপোনাৰ যেতিয়া গুটে অৰ্থনৈতিক শৃংখলটো সৰকাৰি দৰমহাৰ ওপৰত হিংহভাগ ডিপেন্ড কৰে আজি এটা কৰ্পোৰেট গোষ্ঠীৰ আপোনাৰ ফাইনান্সিয়াল উত্থানত অৰ্থনৈতিক উত্থানত গোটা অৰ্থনৈতিক শৃংখলটো জিমান নিৰ্ভৰ কৰে আপোনাৰ এজন সৰকাৰি কৰ্মচাৰী সকলৰ দৰমহাৰ ওপৰ অৰ্থনৈতিক শৃংখলটো নিৰ্ভৰ কৰে কিয় নিৰ্ভৰ কৰে এটা এটা আপোনাৰ যেটা পে কমিশন অহাৰ পিছতেই বজাৰত সকলো বস্তুৰ দাম বাঢ়ি যায় সৰকাৰি কৰ্মচাৰী ডিএ লাগাৰ পিছতে ৰিক্সা ভাড়া পৰা আৰম্ভ কৰি খেলা ভাড়া পৰা আৰম্ভ কৰি ইটাৰ দামৰ পৰা আৰম্ভ কৰি সকলো বস্তু বাঢ়ি যায় গোটে অৰ্থনৈতিক শৃংখলটোত সৰকাৰি কৰ্মচাৰী সকলে এটা ভাইটেল ৰোল সাংঘাতিক এটা যথেষ্ট গুৰুত্বপূৰ্ণ ৰোল প্লে কৰি আছে তিন নম্বৰ কথা চাৰি নম্বৰ কথা মই যেটো কথা কওঁ সাধাৰণতে সকলো মিটিংতে এনপিএছৰ মিটিং বিলাকত কৈছো যে আমাৰ সমাজখনত 60 উদ্ধৰ ব্যক্তি সকলে আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আছে আপনি এখন সমাজত সাবো যে 60 এটা আপোনাৰ আমাৰ জীবন বিলাক অৰ্গানাইজেশন আছে স্কুল বিলাকত আপুনি সব আপোনাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বিলাকক চক ৰাখ চক বিহু চক মন্দিৰ চক মসজিদ চক এই সমাজখনত থকা অনুষ্ঠান বিলাকৰ মুখ্যল ব্যক্তিজন কোন হদাই 60 উদ্ধৰ এজন ব্যক্তি যিজন ব্যক্তিক আমি সমাজৰ একজন পৰামৰ্শদাতা বুলি প্লে লব পাৰো গতিকে সমাজৰ পৰা যদি 60 উদ্ধৰ ব্যক্তি সকলক নাইকিয়া কৰি পেলাই আপুনি সমাজখন কেনে ধৰণৰ বিশৃংখলতা দেখে আপুনি গতি কৰিব আপুনি চিন্তা কৰক গতিকে 60 উদ্ধৰ ব্যক্তি সকলক যদি আমি অৰ্থনৈতিক সুৰক্ষা আৰু মানসিক সুৰক্ষা প্ৰদান কৰিব নোৱাৰো কালি লৈ গৈ প্লে আজিৰ তাৰিখত 65% ইয়ুথ পপুলেশন কালি লৈ আপুনি যেটো কথা কলে এখিনি এল্ডাৰলি পপুলেশন খিনিক যদি আমি অৰ্থনৈতিকভাৱে মানসিক সুৰক্ষা দিব নোৱাৰো আমাৰ সমাজখন অৰ্থনীতি বাদ দিয়ক সমাজ বাদ দিয়ক সমাজখন আপোনাৰ ওচৰত হ'ব এই স্খলনটো কিন্তু ৰক্ষা কৰাটো এখন সৰকাৰৰ দায়িত্ব আৰু ইমানখিনি ভিজনাৰী ইমানখিনি তেলকৰ এটা মানে ভিজন থাকাটো প্ৰয়োজন বুলি মই প্ৰয়োজন আৰু যি ধৰণে ইউৰোপীয় দেশসমূহত বৃদ্ধ লোকসকলক বা জ্যেষ্ঠ নাগৰিকসকলক যি ধৰণৰ সুবিধা প্ৰদান কৰা হয় তেওঁলোকৰ ইউৰোপীয় দেশসমূহত সেই ধৰণৰ টেক্সেচন আছে টেক্স পলিচি আছে বা পেনচন পলিচি আছে বিভিন্ন ধৰণে বা ইউৰোপীয় দেশসমূহ সচৰাচৰ দেখা যায় গোস্বামী ডাঙৰীয়া তেওঁলোকৰ চিকিৎসা সেৱা ফ্ৰী বা থাকিবলৈ যেটো ঘৰ তেওঁলোকক প্ৰদান কৰা হয় সেই সোশ্যাল সিকিউৰিটি আছে সেইসমূহ বিনামূলীয়া গতিকে তেওঁলোকৰ সেই ধৰণৰ সুবিধাবোৰ আছে যদিও টেক্সেচন পলিচি যথেষ্ট কঠোৰ মই কিছু পৰিসংখ্যাৰে হাজৰিকা ডাঙৰীয়া আপোনাৰ পৰা জানিব বিচাৰিম সভাপতি মহোদয় পৰিসংখ্যা জানিব বিচাৰিম আপোনালোকে কৈ আছে 657 টকাৰ এগৰাকী ব্যক্তিয়ে আপোনালোকে এটা তথ্য দিছে এগৰাকী ব্যক্তিয়ে প্ৰতি মাহৰ পেনশন পাইছে পৰিসংখ্যা জানিব বিচাৰিম তেওঁ দৰমহা কিমান পাইছে যি কোনো এটা উদাহৰণ আপুনি উদাহৰণটাৰে সৰলীকৰণ কৰি বিষয়টো বুজাব নেকি আচ্ছা এতিয়া ইয়াতে দুটা কোৱেশ্চন সোমাই থকা যেন লাগিছে এটা কোৱেশ্চন হৈছে যে এজন ব্যক্তিয়ে যেটো দৰমহা পাই আছে তাৰ পিছত হঠাতে কিয় নামি গল 600 টকা যে হৈছে 700 টকা হৈছে যে কিমান এটা তার মাজত আন এটা কথা আছে যে 2000 যেটো মাননীয় মুখ্যমন্ত্রী মহোদয় কয় আজিকালি বিজেপিৰ মানে শাসনাধিষ্ঠ দলৰ পৰা এটু ৰিপ্ৰেজেন্ট কৰে যে 2035ত 1 টকা কম থাকিলে তেওঁলোকে মানুহজনক কম নিদিয়ে বেছিকে পাব মানে এনপিএসতে বেছিকে পাব এই দুটা কোৱেশ্চনৰ মই আনসার দিব খুজিছো 1 টকা কম থাকিলে অর্থাৎ মানে এনপিএসত যদি ওপিএসতকে 1 টকাও কম পায় তেতিয়া হলে হেখিনি দিব তাৰ মানে ইমানখিনি কনফিডেন্ট যে 2000 বৈছে এই দুটা কোৱেশ্চনৰ আনসাৰ দিও দুটা কোৱেশ্চনৰ আনসাৰ প্ৰথম কথা এই যে 1000 পাইছে 1700 পাইছে এটা পৰিসংখ্যাত মই কৈছো এটা হাই লেভেল যদি মানে কি আপাৰ গ্ৰুপৰ মানে আপাৰ ইনকাম গ্ৰুপৰ যদি আমি এজন এমপ্লয়ৰ কথা ভাবো কলেজৰ প্ৰফেসৰ আইএস অফিচাৰ সিএস অফিচাৰ তেনেকে তেওঁলোকৰ দৰমহা মোটামুটি এটা ভাল ৰেঞ্জত হয় 60000 40000 50000 এনেকুৱা আৰম্ভ হয় আৰু তেওঁলোকৰ হেখৰ পৰ্যায়লৈকে প্ৰায় 1 লাখ 3 লাখ হয় কিছুমানৰ তাতকেও বেছি হয় কিন্তু এভাৰেজ ৰাউন্ড ফিগাৰটা ধৰক 1 লাখৰ 1 লাখৰ যোগে দি দিওক 1 লাখৰ যদি এজন ব্যক্তিয়ে 18 বছৰ চাকৰি কৰে হয় এভাৰেজ 1 লাখ টকা 18 বছৰ চাকৰি কৰে তেওঁ দুটে গুটেই কৰ্পাসটো 14% আৰু 10% লগ কৰি 24% জমা হৈ আছে NPS ৰ নামৰ আৰু সেই পইচাটো টোটাল মিলি প্ৰায় 72 লাখ হয় উইথ প্ৰফিট সফিট গুটেখিনি 72 লাখ হয় 70 লাখত তেওঁ 60% ঘূৰাই পাব 70 লাখত যদি 40% হয় 7.5 লাখ টকা তেওঁ পেনশন কৰ্পোৰেচন গুছি গল হয় 28 লাখ টকাৰ আপুনি এভাৰেজ আজিৰ তাৰিখত প্ৰায় 6% আপোনাক পেনশনাৰী বেনিফিট দুটা এটু আগৰো মই কৰিছো যে আমি যেতিয়া চাকৰি কৰি থাকো নহয় আমাৰ 7% 8% 9% 11% পৰ্যন্ত NPS ত আমাৰ কৰ্পোৰেচন এড হয় এজ এ প্ৰফিট কিন্তু যেতিয়া মানুহজন ৰিটায়াৰ হয় নহয় তাৰ পিছতে সিধা যদি 5% বা 6% এতিয়া 6% চলি আছে ম্যাক্সিমাম হয় যিখিনি প্ৰফিট দি আছে গতিকে 28 লাখ টকাৰ 6% হিসাবত যদি ক্যালকুলেশন কৰা হয় তা খুব বেছিতে পাব 18000 টকা এজন 1 লাখ টকা পোৱা ব্যক্তি মই হাই লেভেলৰ কথা কৈছো আৰু এটা কথা আপোনাক আপুনি অসম সরকার মই বেলেগ সরকার বাদ দিলো অসম সরকার 1 লাখ টকা দমহা পা মানুহ কেজন আছে সিনিয়র এসএস অফিসার যদি 1 লাখ টকা নাপায় হয় মানে মই এভাৰেজ ৰাউন্ড ফিগাৰটা হয় এজন সিনিয়ৰ এসএস অফিসাৰ কো যদি আপনি ধৰে তেলকে 1 লাখ টাকা দৰমহা লবাই গটিকে তেখিনি সাধাৰণ 1 লাখ টাকা জনৰ যদি এটো অৱস্থা হয় আপোনা ম্যাক্সিমাম দৰমহা পায় মানে এভাৰেজ দৰমহা 30 40000 45000 এনেকুৱা দৰমহা ম্যাক্সিমাম কৰ্মচাৰী পায় মানে সেই কৰ্মচাৰীখিনি কি অৱস্থা হ'ব 9000 হ'ব স্যাৰ 2035 হয় আৰু 2035 9000 টো 2035 আজি 2024 ত নহয় के 2035 হে 9000 ভ্যালুটো কি থাকিব আজি টাইকো 2000 টকা নহয় নে এতিয়া আজি টাইকো 1500 টকা নহয় এই কোৱেশ্চনটো মই আৰু অকমান ব্ৰিফ কৰি দিছো বেয়া পাব মই লৈ লৈছো তেতিয়াহলে স্পষ্ট হ'ব ক্লিয়াৰ হ'ব নেকি ব্ৰেক লব আৰু না ব্ৰেক নলো বজাৰত যদি বিনিয়োগ কৰা হয় সেই ধন 40% ধন যদি বজাৰত বিনিয়োগ কৰা হয় যি সকলে নতুনকৈ যোগদান কৰিছে মই 2005 বা 6 চনত যোগদান কৰা সকলৰ কথা কোৱা নাই যি সকলে 2021 22 ত যোগদান কৰিছে 20 22 বছৰীয়া যি সকল যুৱক যুৱতী তেওঁলোক অবখৰ গ্ৰহণ কৰিব 2050 ত তেওঁলোক বেনিফিটেড হ'ব বা তেওঁলোক লাভান্বিত হ'ব 13% তেওঁলোকে 13%ৰ বৃদ্ধিত সেই ধন লাভ কৰিবলৈ বিভিন্নজনে কো বিচাৰে নতুন কথাটো হৈছে মাৰ্কেটে আপুনি সাবসুন আপোনাৰ এই বিভিন্ন মাৰ্কেট পলিসি জিবিলাক যেতিয়া কয় নহয় বিৰাট ডাঙৰ কথা তাতে লাহে কহৰু কৈ লিখিতা টাৰ্মস এন্ড কন্ডিশন এপ্লাই আৰু এটো মাৰ্কেট ৰিস্ক আছে হয় কথাটো এটো আহে না এতে 13% 14% 20% 100% 200% ইবলে হিসাবত কই আমাৰ কথা আছে সোশ্যাল সিকিউৰিটি তাৰ পিছত মই এইটো ক্যালকুলেশনটো আকোৱানিছো এই কাৰণে কৰিছো যে এটো বহুতৰ মাজত কনসেপ্ট আছে যে আমাৰ মুখ্যমন্ত্রী মহোদয় যেতিয়া কৈছে যে 35 সনত আপোনালোক কম না পায় বহুত পাব কেনেকে পাব 2009 সনত এজন জুনিয়ৰ ইছ মই এতিয়া গ্ৰেড 3 লেভেলৰ আনিছো কাৰণ এভাৰেজ ব্যক্তি এই গ্ৰেড 3 লেভেলত হয় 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 2009 সনত তেওঁ Basic plus DML 7600. 2009 सनत 7600 হয় 2035 ত ম্যাক্সিমাম যদি হয় তেৰ গুটে এভৰি ইয়াৰ ইনক্ৰিমেন্ট 6 মাহত আপোনাৰ ডিএ গুটেখিনি মিলি পে কমিশন যিমান কিটা হৈছে ম্যাক্সিমাম তেৰ যদি বেসিক প্লাস ডিএ লক কৰি চলা হয় 80000 হ'ব আৰু এই 80000 হোৱাৰ পিছত তেৰ OPS ত কিমান পালে হেতেন 40000 সিধাজি দিকে পালে হয় মাতলি 1000 নেট তেৰ হত লাগে নেট প্লাস ডিএ থাকিব দিয়ে পৰ্যায়ক্ৰমে থাকিব যে পৰ্যায়ক্ৰমে কিন্তু তেও যদি 40000 এটা পাব লগা হয় 40000 মোটামুটি 2 কোটি টকাৰ কৰপাজ হ'ব লাগিব যেটো ইম্পসিবল কথা এজন হেইজন ব্যক্তি যদি ম্যাক্সিমাম হয় যায় NPS ত তেও যদি 40000 পাব লাগে তেও 2 কোটি টকাৰ কৰপাজ থাকিব কৰপাজটো প্ৰফিট সফিট গছব মিলি 2 কোটি টকা আপোনাৰ কোন যদি ঠিক আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় এই অনুষ্ঠানৰ যোগে কৈছে আপোনালোকে এই ক্ষেত্ৰত এটা অৰ্ডিনেন্স লক যে 2 কোটি টকা তেওঁলোকে পাব 40000 আজি তাৰিখতে কৈছো মই কাৰণ গ্ৰেড 3 এজন ব্যক্তি মই এই কাৰণে কৈছো যে গ্ৰেড 3 এজন ব্যক্তি আজি তাৰিখত OPS ত আজি তাৰিখত 40000 কমত নাপায় আজি কেনেকৈ মই এৰিছো মই বিৰতি ল'ব লাগিব বিৰতিৰ পিছত আপোনাৰ অৰ্গেনাইজেচনটোৰ আনন্দ বিষয়ববীয়া সকলৰ ওচৰলৈ যাম পুনৰ কৈছো যে পেনশন সৰকাৰি কৰ্মচাৰী সকলক প্ৰদান কৰা হয় যদিওবা 3.8% টোটাল ৱৰ্কফৰ্চৰ কিন্তু সেই পেনশন আছিল সাংঘাটিক এক হকা এটা সাংঘাটিক সামাজিক সুৰক্ষা যি সামাজিক সুৰক্ষাৰ যোগেদি সেই সৰকাৰি কৰ্মচাৰী সকলৰ সন্তানে উচ্চ শিক্ষা গ্ৰহণ কৰিব পাৰিছে বা উচ্চ শিক্ষা গ্ৰহণ কৰি সমাজত প্ৰতিষ্ঠা লাভ কৰিব পাৰিছে যদি সেই এনপিএসৰ যোগেদি সেই সামাজিক সুৰক্ষা আতৰাই দিয়া হয় পানীত হাঁহ নচৰা অৱস্থা সেই জ্যেষ্ঠ নাগৰিকসকলৰ হ'ব বুলি আশংকা কৰিছে সৰকাৰি কৰ্মচাৰীসকলে আন্দোলন তেওঁলোকৰ কেনেদৰে চলিছে তেওঁলোকৰ মাজত কেইটা সংগঠন বা সকলো সংগঠন একত্ৰিত হৈ একমুখে সেই দাবী উত্থাপন কৰিছে নে সকলো কথা জানিব বিচাৰিম কি মুহূৰ্তলৈ বোলে এটা বাণিজ্যিক বিৰতি হিগ্ৰে কৰি আহিম সাধাৰণ ষ্টীল